অসমৰ নতুন ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য। অসমকে ধৰি ন ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে নিযুক্তি দিয়ে নগৰাকীকৈ নতুন ৰাজ্যপালক। অসমৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক মণিপুৰৰ অতিৰিক্ত দায়িত্ব। গুলাবচন্দ কাটাৰিয়াক পঞ্জাৱৰ ৰাজ্যপাল নিযুক্তি। গুলাবচন্দ কাটাৰিয়াক চণ্ডীগড়ৰ প্ৰশাসকৰো দায়িত্ব। প্ৰাক্তন সাংসদ ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপাল নিযুক্তি। সন্তোষ গংৱাৰক ঝাৰখণ্ডৰ ৰাজ্যপাল নিযুক্তি। হৰিভাও কিষণ ৰাও বাগদেক ৰাজস্থানৰ ৰাজ্যপাল নিযুক্তি। জিষ্ণু দেৱ বৰ্মাক তেলেংগানাৰ ৰাজ্যপাল নিযুক্তি। অ' পি মাথুৰক ছিক্কিমৰ ৰাজ্যপাল নিযুক্তি। চি এইচ বিজয়শংকৰক মেঘালয়ৰ ৰাজ্যপাল নিযুক্তি। চি পি ৰাধাকৃষ্ণনক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল নিযুক্তি। আৰু কে কৈলাশনাথক পুডুচেৰীৰ উপৰাজ্যপাল নিযুক্তি। জ্যেষ্ঠ বিজেপি নেতা সন্তোষ গংগোৱাৰ ছবাৰকৈ ক্ৰমাগতভাৱে সাংসদ হোৱাৰ পিছতো বিগত নিৰ্বাচনত বৰেলীৰ পৰা টিকট প্ৰদান কৰা নহ'ল। লোকসভা নিৰ্বাচনত তেওঁ OBCসকলে বিহাৰ আৰু উত্তৰ প্ৰদেশত বিজেপিৰ পক্ষত ভোটদানৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিল। এই নেতাগৰাকীকে ঝাৰখণ্ডৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হ'ল। ইপিনে অসমৰ প্ৰাক্তন সাংসদ ৰমেন ডেকা শেহতীয়াভাৱে বিজেপিত অৱহেলিত হৈ থকাৰ অভিযোগ উঠাৰ সময়তে তেওঁক ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হ'ল। বিজেপি নেতা তথা মহাৰাষ্ট্ৰ বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ হৰিভাও কিষণ ৰাও বাগদেক ৰাজস্থানৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হ'ল। ত্ৰিপুৰাৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী তথা ত্ৰিপুৰাৰ ৰাজ পৰিয়ালৰ এগৰাকী অন্যতম শক্তিশালী সদস্য জিষ্ণু দেৱ বৰ্মাক তেলেংগানাৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হ'ল। ৰাজস্থানৰ জ্যেষ্ঠ বিজেপি নেতা তথা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ অ' পি মাথুৰক ছিক্কিমৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হ'ল। চি এইচ বিজয়শংকৰে বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিছিল। পিছত 2019 চনত পুনৰ বিজেপিত যোগদান কৰে। তেওঁ বিজেপিৰ পৰা কৰ্ণাটকৰ প্ৰাক্তন লোকসভাৰ সাংসদ। এই চি এইচ বিজয়শংকৰকে মেঘালয়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হ'ল। কে কৈলাশনাথন এগৰাকী প্ৰাক্তন IAS বিষয়া। নৰেন্দ্ৰ মোদীয়ে গুজৰাটৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা কালচোৱাত 2013-14 তেওঁ আছিল মুখ্য প্ৰধান সচিব। এই কৈলাশনাথনকে পুডুচেৰীৰ উপৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে। ঝাৰখণ্ডৰ ৰাজ্যপালৰ উপৰি তেলেংগানাৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্ব বহন কৰি থকা চি পি ৰাধাকৃষ্ণনক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হ'ল। ৰাধাকৃষ্ণন কইম্বাটুৰৰ পৰা দুবাৰকৈ লোকসভালৈ নিৰ্বাচিত হৈছিল। ৰাধাকৃষ্ণন আছিল তামিলনাডু ৰাজ্যিক বিজেপি কমিটিৰ একালৰ সভাপতি। আনহাতে অসমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰা গুলাবচন্দ কাটাৰিয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ উপৰি কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ প্ৰশাসক হিচাপেও নিযুক্তি প্ৰদান কৰা হয়। জ্যেষ্ঠ বিজেপি নেতা কাটাৰিয়া ৰাজস্থানৰ প্ৰাক্তন মন্ত্ৰী। ছিক্কিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰা লক্ষ্মণ প্ৰসাদ আচাৰ্যক অসমৰ ৰাজ্যপাল হিচাপে নিযুক্তিৰ উপৰি মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্ব প্ৰদান কৰা হয়। বিজেপি নেতা আচাৰ্য আছিল উত্তৰ প্ৰদেশৰ MLC। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ।
আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।